हेलो गाइस আজি খুব সহজভাৱে বনোৱা এটা চিকেন পোলাও ৰেচিপি দেখুৱাম যেটো বিৰিয়ানী আৰু পোলাও দুইটাৰে টেস্টি আহকচোন কেনেদৰে বনাইছো চাও তাৰ বাবে এয়া প্ৰেছাৰত লৈ লৈছো চিকেন ইয়াত মই হাফ কেজি চিকেন অলপ ডাঙৰ ডাঙৰকৈ পিস কৰি আনিছিলো আৰু লগতে চিকেনখিনি ডুবি যোৱাকৈ দি দিলো পানী আৰু ডাঙৰ পিয়াজ এটা টুকুৰা টুকুৰকৈ কাটি দিছো আৰু লগতে আদা নহৰুৰ পেষ্ট ব্যৱহাৰ কৰিছো আৰু জলকীয়া 4টা ব্যৱহাৰ কৰিছো আপোনালোকে যদি জ্বলা খায় জলকীয়াখিনি পেষ্ট কৰি ব্যৱহাৰ কৰিব পাৰে মোৰ ছোৱালীজনীয়ে জ্বলা কম খাই বাবে মই ইয়াত পেষ্ট কৰি ব্যৱহাৰ কৰা নাই লগতে দি দিলো দুটা তেজপাত আৰু এচামুচ গোটা জিৰা আৰু দি দিলো এচামুচ জালুকৰ গুৰি আপোনালোকে গোটা জালুক ব্যৱহাৰ কৰিব যদি থাকে মোৰ লগত নাছিল বাবে মই পাউডাৰ ব্যৱহাৰ কৰিছো আৰু লগতে দি দিলো এটুকুৰা জাবিত্ৰী 4-5 টুকুৰা মান দি দিলো লং আৰু দি দিলো দালচিনি 2 টুকুৰা মান আৰু 4 টুকুৰা মান দি দিলো ইলাইচি অলপ থেতেলিয়াই লৈছো আৰু ইয়াত দি দিছো এচামুচ ডাঙৰ চামুচেৰে নিমখ এতিয়া ভালদৰে মিলাই প্ৰেছাৰৰ ঢাকন বন্ধ কৰি গেছত উঠাই ইয়াক এটা চিটি অহালৈকে সিজিবলৈ দিম এটা চিটি অহাৰ পিছত এয়া চাও চিটি অতৰাই দিছো দেখিছেনে এয়া চাও এতিয়া চাও হেতাৰ সহায়ত দেখুৱাইছো মাংসখিনি ভালদৰে সিজি গৈছে কিন্তু ভাঙি যোৱা নাই এই পৰ্যায়তে মাংসখিনি আৰু পানীখিনি এক্সট্ৰা কৰি উলিয়াই লম আনফালে এখন প্ৰেছাৰ বহাই দিছো আৰু প্ৰেছাৰখনত দি দিছো ৰিফাইন অইল আৰু ইয়াত দি দিছো এচামুচ গোটা জিৰা আৰু গোটা গৰম মছলা এখিনি ভালদৰে ফুটি উঠিলে ইয়াত দুটা পিয়াজ মিহিকৈ কাটি ব্যৱহাৰ কৰিছো অলপ ভাজি ইয়াত দি দিছো এচামুচ চেনিখিনিয়ে খুব সুন্দৰ ৰং এটা আনে বাবে মই ইয়াত এড কৰিছো আপোনালোকে যদি নিবিচাৰে স্কিপো কৰিব পাৰে আৰু ভালদৰে কেৰামেলাইজ হোৱাৰ পিছত চেনিখিনি ইয়াত এড কৰি দিছো আদা নহৰুৰ পেষ্ট ডাঙৰ চামুচেৰে এচামুচ আদা নহৰুৰ পেষ্ট ব্যৱহাৰ কৰিছো আৰু এখিনিৰ কেঁচা গোন্ধটো নুজুৱালৈকে ভাজি লৈছো এখিনি ভজা হোৱাৰ পিছত ইয়াত এড কৰি দিছো বিলাহী ইয়াত মই মিডিয়াম সাইজৰ দুটা বিলাহী এড কৰিছো আৰু লগতে আধা চামুচ নিমখ ব্যৱহাৰ কৰিছো যেহেতু বিলাহী সিজিবৰ বাবে নিমখ খুবেই প্ৰয়োজনীয় লগতে দি দিলো এচামুচ বিৰিয়ানী মছলা আৰু এচামুচ দি দিলো গোটা গৰম মছলাৰ গুৰি এই গোটা গৰম মছলাখিনি ইলাইচি দালচিনি লং যে থাকে হেবোৰ তাৱা এখনত হেকি ভালদৰে গ্ৰাইন্ড কৰি ৰাখি দিও আৰু হেতুৱে ব্যৱহাৰ কৰো এতিয়া গেছৰ ফ্লেমটো 3 মিনিটৰ বাবে মিডিয়াম জুইত ৰাখি এখিনি ভালদৰে ঢাকি সিজিবলৈ দিছিলো আৰু এয়া চাওক 3 মিনিটৰ পিছত দেখিছেনে তেলটো সাইডে সাইডে এনেদৰে ৰিলিজ হৈ গৈছে মছলাখিনিৰ পৰা আৰু বিলাহীখিনিও সিজি গৈছে এই পৰ্যায়তে ইয়াত এড কৰিম প্লেন দৈ ইয়াত মই হাফ বাটি প্লেন দৈ ব্যৱহাৰ কৰিছো এইখিনি খুব বেছি টেঙাও নহয় আৰু এইখিনি এতিয়া মছলাখিনিৰ লগত ভালদৰে মিলাই ভাজি লম অকমান টাইম গেছৰ ফ্লেম মিডিয়ামে ৰাখিছো এইখিনি ভজা হলে ইয়াত এড কৰি দিম আলু এই ৰেচিপিটোত মই আলু খুব ভাল পাওঁ বাবে মই আলু ব্যৱহাৰ কৰিছো আপোনালোকে আলু নাখালে স্কিপ কৰিব পাৰে এতিয়া ইয়াত এড কৰি দিম বইল কৰি লোৱা চিকেনখিনি গুটেইখিনি এড কৰি দিম আৰু এইখিনি ভালদৰে মিলাই লম 2 মিনিটৰ বাবে মিলাই ভালদৰে ঢাকি ৰাখিম এসা এতিয়া ইয়াত এড কৰি দিম চাউল মই ইয়াত ঘৰৰে ৰামপাল চাউল ব্যৱহাৰ কৰিছো আপোনালোকে বাসমতি ৰাইস ব্যৱহাৰ কৰিব পাৰে এসা ভালদৰে মাংসখিনিৰ লগত মিলাই ললো যেহেতু তিনিটা মানুহ ইয়াত মই এটেমা চাউল ব্যৱহাৰ কৰিছো আৰু লগতে চিকেন বইল কৰিছিলো যে হেখিনি পানীৰে এড কৰিছো ইয়াত চিকেন বইল কৰা পানীখিনিৰে এই ৰেচিপিটো বনাম বেলেগকৈ পানী ব্যৱহাৰ নকৰো আৰু চিকেনৰ পৰা যিখিনি পানী উলাই বইল কৰোতে হেখিনি পানীহে ইয়াত ব্যৱহাৰ কৰিছো এতিয়া গেছৰ ফ্লেম হাই কৰি ইয়াক দুটা চিটি আহিবলৈ দিম ইয়াক দুটা চিটি অহাৰ পিছত দেখিছেনে কি সুন্দৰভাৱে সিজি গৈছে গুটেখিনি এতিয়া ইয়াত এড কৰিছো এচামুচ ঘিউ আপোনালোকে স্কিপো কৰিব পাৰে যদি নাখায় এতিয়া অকমান টাইম ঠাণ্ডা হ'বলৈ দিছো আৰু এখন প্লেটত ঠাণ্ডা হোৱাৰ পিছত এনেদৰে উলিয়াই দিছো খুব খাবলৈ ই বহুত টেস্টি ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিব আৰু বনাই পেলাই জনাব কিন্তু কেনেকুৱা হল